কাপড় আসলে সব যদি সার খারাপ হয়ে গেল মোট কাপড় দোকান আছে মোটামুটি 50-60 লাখ টাকা হব আর বাদ বাকি মাল বহুত মাল চুরি হয়ে গেল আর গুদামও ড্যামেজ হয়ে গেল হ্যাঁ মোট গুদাম আসলে আপনার সাইডা জুইটো কব পড়া না জুইটো যেটা লাগেছে জুইটো দেখার লগেলগে মানে মোটামুটি ইয়ালেকে জ্বলি শেষে হয়ে গেল তেতিয়া 12টা 15 পরে মানে 15-20 মিনিট মোটামুটি তারলেকে পাই গেছে দোকান তো মোটামুটি 8-10টা মান হল ইন্স্যুরেন্স তো আমার আসলে আমার ইন্স্যুরেন্স আছে আর বিজনেস কৰিব পৰা তো বৰ্তমান নাই তো যিটা ড্যামেজ মাল আছে সেইটাকে আৰু চলাব লাগিব প্ৰায় 12টা মান পূৰ্বে মোক ফোন কৰিলে ষ্টেচনত জুই লাগিছে বুলি তো আহি দেখিছোঁ তাৰ মানে গোটে প্ৰায় জ্বলি হেকে হৈছে আৰু আহি পাইছোঁ আৰু আমি দোকান প্ৰায় 8-9 মান হ'ব নেকি মোৰ মতে দোকান সোণাৰী দোকান এটা আছিল আৰু কিবা পূজা এই কিবা খেলনা খেলনা এটা আছিলে আৰু গেলামাল দোকান এটা এইফালে য'ৰ পৰা সূত্ৰপাত হৈছে তাৰমানে গম পোৱা মতে মোৰ নিজৰো গেলামালৰ ইয়াত বয় বস্তুবিলাক মানে মজুত কৰা আছিল অলপ মোৰে গেলামালেই প্ৰায় হ'ব 8-9 লাখ টকা হ'ব মাল এই গেলামাল আছিলে ধৰক আপোনাৰ চাউল দাউল নিমখ আটা তেল ইত্যাদি ইত্যাদি মানে যিটো মানে গ্ৰচাৰী যিটো মানে প্ৰয়োজনে আছে আৰু সেইটোৱে আছিলে সেইটোতো ঠিক ক'ব নোৱাৰি ৰাতি আহি দেখিলোঁ হেকেই হৈ গ'ল আৰু এতিয়া কেনেকৈ গম পাম এতিয়া তদন্ত কৰিলেই ওলাব কেনেকৈ লাগিলে জুইটো এইটো খবৰ আহিলে প্ৰায় 12টা 10 মান বজাত মই খবৰ পালোঁ খবৰ পোৱাৰ পিছত ইয়াতে দেখিলোঁ যে প্ৰায় জুই বহুত ডাঙৰ হৈছিলে তাৰে চিলাপথাৰ পৰা আহিলে তাৰপৰা ডিব্ৰুগড় পৰা আহিছে ধেমাজিৰ পৰা আহিছে ফায়াৰ ব্ৰিগেড জোনাইৰ পৰা আহিছে লিকাবালিৰ পৰা আহিছে প্ৰায় 10খন গাড়ী ইয়াতে আহি জুই নমা মই এতিয়া আপোনাৰ চিটুৱেশ্যন কণ্ট্ৰল হৈ আছে মানে চিটুৱেশ্যনটো কণ্ট্ৰলত আছে এতিয়া অলপ সময়ৰ পিছত আৰু শেষ হ'ব চাগে এই কেইটা দোকান চলিলে এতিয়ালৈকে 9টা বুলি গম পাইছোঁ সঠিক যিটো মানে ৰিজাল্টটো অহা নাই এনেই জুইটো কিহৰ কাৰণে লাগিছে সেইটো গম পোৱা নাই জুইটো কিহৰ কাৰণে লাগিছে সেইবিলাক গম পোৱা নাই মানে আমি তেওঁলোকৰ গম পোৱা নাই ৰাতি হ'লে ৰাতি কাৰণ 12টা 15 মানুহ হ'ল সেইটো গম পোৱা নাই